নমস্কাৰ। আজি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ জন্মতিথি। তেখেতৰ জন্মতিথিত তেখেতক শ্ৰদ্ধাৰে কৰিছোঁ আৰু মই এটি তেখেতৰ কবিতা আবৃত্তি কৰিবলৈ প্ৰয়াস কৰিছোঁ। ভাং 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 লোহাৰ শিকলি ভাং, চিং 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 দাহৰ বান্ধোন চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ দাং, শুন হোৱা শুন শুন খেৰিছে ৰণ বিখান, মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সৰু উদীয়মান, শুন মুকুতিৰ তুৰ্যৰ আহ্বান, হালোৱা সজোৱা হেৰৌ মজদুৰ কিষাণ, মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ।